শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, আজি আমি গুণোৎসৱৰ দিনা মৰ্ণিং এছেম্বলিত কি কাম কৰিব লাগিব সেই সম্পৰ্কে আলোচনা কৰিম। মৰ্ণিং এছেম্বলিত 7টা পইণ্টৰ ওপৰত নিৰ্ভৰ কৰি 7 নম্বৰ দিয়া হ'ব। প্ৰথম পইণ্টটো হ'ল কণ্ডাক্ট ইন ডিচিপ্লিন এণ্ড ছিষ্টেমেটিকেলি মৰ্ণিং এছেম্বলি কণ্ডাক্ট কৰিছে নে নাই তাৰ ওপৰত নিৰ্ভৰ কৰি তাত 1 নম্বৰ দিয়া হ'ব। 2 নম্বৰত হ'ল অল ষ্টুডেণ্ট এণ্ড টিচাৰ পাৰ্টিচিপেটেড, সকলো ষ্টুডেণ্ট উপস্থিত আছে নে নাই, সকলো টিচাৰ উপস্থিত আছে নে নাই, সেয়ে তাৰ ওপৰত নিৰ্ভৰ কৰি 1 নম্বৰ দিয়া হ'ব। সেয়া হ'ল 2 নম্বৰ পালোঁ আমি। 3 নম্বৰত SMDC মেম্বাৰ আৰ প্ৰেজেণ্টেড হয়নে নহয় তাৰ ওপৰত নিৰ্ভৰ কৰি 1 নম্বৰ দিয়া হ'ব। 4 নম্বৰত প্ৰেয়াৰ, জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত, সংকল্প, এই 4টাৰ ভিতৰত যিকোনো এটা কৰিলেই আপুনি 1 নম্বৰ পোৱা যাব। কেতিয়াবা কি হয়, আমি প্ৰেয়াৰো কৰিলোঁ, জাতীয় সংগীতো গালোঁ, ৰাষ্ট্ৰীয় সংগীতো গালোঁ আৰু সংকল্পও ল'লোঁ, সেই গোটেইখিনি কৰি থাকোঁতে সময়টো গুচি যায়। সেয়ে সেই 4টাৰ ভিতৰত কেৱল এটা মাত্ৰ কৰিলেও আপুনি 1 নম্বৰ পোৱা যাব। 4টা কৰিলেও 1 নম্বৰে পাব। 5 নম্বৰত ইনস্পেকশ্যন অফ পাৰ্চনেল ক্লিনলিনেছ, ইয়াত ব্যক্তিগতভাৱে ছাত্ৰ ছাত্ৰীৰ চাফ চিকুণতাৰ বিষয়ে চাইছেনে নাই সেয়া চাব, আৰু যদি চাইছে তেতিয়াহ'লে তাত 1 নম্বৰ দিয়া হ'ব। 6 নম্বৰত নেওতা, কুইজ, স্পিচ অন ছিলেক্টেড টপিক, নিউজ পেপাৰ ৰিডিং, এই 4টা বিষয়ৰ ওপৰত 1 নম্বৰ দিয়া হ'ব। 4টাৰ পৰা যিকোনো এটা কৰিলেও আপুনি 1 নম্বৰ পোৱা যাব। যদি 4টা কৰে তেতিয়াহ'লেও 1 নম্বৰে পাব। লাষ্টত ডিছকাশ্যন অন ছিগনিফিকেন্স অফ দ্য ডে, মেছেজ অফ গ্ৰেট পাৰ্চনেলিটি এটচেট্ৰা, সেই দুটাৰ বিষয়ত যদি আপুনি মহৎ লোকৰ বাণী ক'বলৈ দিছে আপোনাৰ ষ্টুডেণ্টক তেতিয়াহ'লে আপুনি 1 নম্বৰ পোৱা যাব, অথবা দিনটোৰ বিষয়ে যদি ক'বলৈ দিয়ে তেতিয়াহ'লেও 1 নম্বৰ পোৱা যাব। মুঠতে 7 নম্বৰ আছে। এইবিলাক বিষয়ৰ ওপৰত যদি আপুনি মৰ্ণিং এছেম্বলি কণ্ডাক্ট কৰিছে তেতিয়াহ'লে 7 নম্বৰ পাব। ইয়াতকৈ অধিক কৰিলেও আপুনি 7 নম্বৰৰ ওপৰত মাৰ্ক নাপাব। মোৰ মতে সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই যিখিনি আলোচনা কৰিলোঁ সেইখিনি বিষয়ৰ ওপৰত মৰ্ণিং এছেম্বলি কৰিলেও সম্পূৰ্ণ 7 নম্বৰ মাৰ্ক পোৱা যাব। ধন্যবাদ।